if I lay down and I play dead and I stay dead. প্রথম তো দিয়া আছে 2 ইনটু কিউব রুট অফ 5 মাইনাস 3 সরি 135 কিউব রুট অফ 5 ইনটু 27 করব পারো এটো 5 ইনটু 27 করিলো আর ইয়াত আছে 4 6 root of 25 into 5 square করিলো তো মোর ইয়া আগর ভিডিওত আপোনালোকক এনে ধরনৰ ফৰ্মুলা কেইটামান দিয়া হৈছে আপোনালোকে গৈ চাব এইটোক আমি এনে ধৰণেও লিখিব পাৰো m power of the nth root of a তো আমি এই যিটো ফর্ম আছে এই ফর্মটোক এনেকেও লিখিব পাৰো তেতিয়াহলে আমি এইখিনি 2 কিউব রুট অফ 5 রাখিলো মাইনাস কিউব রুট অফ 5 ইনটু 27 5 ইনটু 27 মিন্স 3 কিউব আৰু ইয়াত 4 6 রুট অফ 5 স্কোয়ার এটো কব পাৰো এনেকে লিখিব পাৰো আমি আমি আৰু যদি এইটোক আমি এতিয়া ফৰ্মত লিখো এইটো মিনছ কি হয় এম বাই এন সেইটো অৰ্থ হৈছে এইটোৰ অৰ্থ হৈছে এ টু দি পাৱাৰ এম বাই এন অৰ্থাৎ এম পাৱাৰ অফ দ্য এন ৰুট অফ এ তো আমি এইটোক যদি লিখিব লাগে এই ফৰ্মখিনিক ছিক্স ৰুট অফ স্কুৱেৰ পাৱাৰ অফ দ্য ছিক্স ৰুট অফ ফাইভ তো এইটোক যদি লিখিব লাগে তেতিয়াহ'লে আমি লিখিব পাৰোঁ ফাইভ টু বাই ছিক্স এইটো ফৰ্মটো এনেকুৱা হ'ব যদি এনেকুৱা হয় টু ওৱান ইজা টু টু থ্ৰী ছিক্স অৰ্থাৎ এইটোৰ অৰ্থ হৈ গ'ল ওৱান বাই থ্ৰী কিউব ৰুট অফ ফাইভ অৰ্থাৎ এইটোক আমি লিখিব পাৰোঁ কিউব ৰুট অফ ফাইভ এনেকৈ লিখে তো কিউব ৰুট অফ ফাইভটো এনেকৈ লিখা যায় তো এই গোটেইখিনিৰ অৰ্থ হৈ গ'ল এইখিনিৰ অৰ্থ হৈ গ'ল কিউব ৰুট অফ ফাইভ মানে ইয়াত কি থাকিব কিউব ৰুট অফ ফাইভ থাকিব তো ইয়াত লিখিলোঁ টু কিউব ৰুট অফ ফাইভ মাইনাছ থ্ৰী কিউব ৰুট অফ চিমিলাৰলি এই নিয়মটো একেসাথে গতিকে কিউব ৰুট অফ আমি ফৰ্মুলা এটা দিছিলোঁ ইয়াৰ আগৰ ভিডিঅ'ত এন ৰুট অফ এ ইনটু বি তেতিয়া আমি ক'ব পাৰোঁ এন ৰুট অফ এ অৰ এন ৰুট অফ বি এনেকৈ ক'ব পাৰোঁ তেতিয়াহ'লে এই ক্ষেত্ৰৰ পৰা আমি ক'ব পাৰোঁ কিউব ৰুট অফ ফাইভ ইনটু কিউব ৰুট অফ থ্ৰী কিউব অৰ্থাৎ এইটোক আমি এইটোক কি ক'ব পাৰোঁ আৰু এইটোকো লিখিব পাৰোঁ কিউব ৰুট অফ থ্ৰী কিউব অৰ্থাৎ এইটোক কি ক'ব পাৰোঁ থ্ৰী থ্ৰী বাই থ্ৰী চিমিলাৰলি এম বাই এন এম বাই এন তো এম বাই এন পাৱাৰ কোনটো হ'ব পাৱাৰটো ওপৰত থাকিব ইয়াৰ কণাত থকা ৰাখিটো তলত আহিব পাৱাৰটো ওপৰত থাকিব কণাত থকা ৰাখিটো তলত আহিব থ্ৰী থ্ৰী কেঞ্চেল অৰ্থাৎ এইখিনিৰ অৰ্থ হৈছে থ্ৰী এইখিনিৰ অৰ্থ হৈ গ'ল থ্ৰী গতিকে এইটো প্লাছ ফ'ৰ কিউব ৰুট অফ ফাইভ 2.3 কিউব ৰুট অফ ফাইভ মাইনাছ কিউব ৰুট অফ ফাইভ এইটোৰ অৰ্থ হৈ গ'ল থ্ৰী প্লাছ ফ'ৰ কিউব ৰুট অফ ফাইভ অৰ্থাৎ এইটোৰ অৰ্থ হ'ল এতিয়া প্ৰত্যেকৰে যি ৰেডিকেল চাইন আছে কৰণী আছে প্ৰত্যেকে এই খাই এই কৰণীবিলাক ৰেডিকেলবিলাক চবৰে একে আছে গতিকে আমি সহগবিলাক যোগ বিয়োগ কৰিম টু মাইনাছ থ্ৰী প্লাছ ফ'ৰ আগৰ ভিডিঅ'টো চালে আপোনালোকে সহজতে বুজি পাব আৰু ভালদৰে বুজি হ'ব ইয়াত কি হয় ইয়াত যিবিলাক ৰেডিকেল চাইনৰ ভিতৰৰ সংখ্যাবিলাক চোৱা হয় আমি সহগবিলাক নাচাওঁ ইয়াত এই ৰাশিবিলাক চোৱা নহয় এই ৰাশিবিলাক চোৱা নহয় আমি চাওঁ এই ৰাশিবিলাক কৰণীৰ ভিতৰৰ যদি কৰণীৰ ভিতৰৰ ৰাশিবিলাক একে হয় তেতিয়াহ'লে আমি এই সহগবিলাক যোগ বিয়োগ কৰিব পাৰোঁ ব্ৰেকেট দি যোগ বিয়োগ কৰি লিখিব পাৰোঁ
তো আমি এনে ধরনে একে রাখি আছে, গতিকে সবকে আমি কি করিলো টু মাইনাস থ্রি প্লাস ফোর সহগ রাখিবিলাক এই রেডিকেল সাইনৰ ৰাখিবিলাক আমি বাহিৰত ৰাখি দিলোঁ। আৰু ইয়াত ফোর প্লাস টু সিক্স মাইনাস থ্রি রেডিকেল সাইনৰ ভিতৰত কিউব রুট ফাইভ, গতিকে আমাৰ ৰিজাল্ট হ'ব থ্রি ইনটু কিউব রুট অফ ফাইভ। তো এনসার হব এইটোয়ে থ্রি ইনটু কিউব রুট অফ ফাইভ। মাত্র আমি চাব লাগে এই রাশিবিলাক চাব লাগে, যদি সদৃশ হয় আমি সহগবিলাক যোগ বিয়োগ করব পাৰো, আৰু যদি সদৃশ নহয় তেতিয়াহলে সেই অঙ্কটো তেনেকে থাকিব। ইয়াৰ আগৰ ভিডিওটোত মোক এই বিষয়ে ডিটেইলস দিয়া আছে, আপোনালোকে গৈ চালে বুজি পাব ভালদরে। দুটা পূরণ ফল দিয়া আছে, ইয়াত এটা পূরণ ফল দিয়া আছে, সরি দুটা নয় এটা, ইয়াত দুটা সংখ্যার পূরণ ফল দিয়া আছে। ইয়াত পূরণ ফল এই দুটা আমি কেনেকে পূরণ করি, আমি পাইছো যে এন এন রুট অফ এ আৰু বি, এইটো পাইছো আগৰ ভিডিওটোত মই এই ফর্মুলাকেইটা আলোচনা। তো এইটোক এন রুট অফ এ এন রুট অফ বি বুলি কব পাৰো, এনেকে থাকিলে আমি এনেকে লিখিব পাৰো। গতিকে এইটো কি ফর্মত আছে, এইটো ফর্মত আছে মানে কিউব রুট অফ ফোর কিউব রুট অফ ফাইভ, গতিকে আমি কি লিখিব পাৰো কিউব রুট অফ ফাইভ ইনটু ফোর, এইটো ফর্মুলাত লিখিব পাৰো, লিখিলো। গতিকে আমি এইটো কি লিখিব পাৰো কিউব রুট অফ টুয়েন্টি বুলি কব পাৰো। নেক্সট এইটো এটা মাল্টিপ্লিকেশন দিয়া আছে কিউব রুট অফ টুয়েলভ ইনটু কিউব রুট অফ থার্টি সিক্স, তো এইটুক মাল্টিপ্লিকেশন করব লাগে, সেম ফর্মুলা ইউজ করিম এন রুট অফ এ বি, এনেকে থাকিলে আমি এন রুট অফ এ ইনটু এন রুট অফ বি, এইটো মিন্স এইটো, এইটো মিন্স এইটো, তো এইটো ফর্মত আছে, এইটো ফর্মত লিখিব পাৰো। তো কিউব রুট অফ টুয়েলভ ইনটু থার্টি সিক্স, টুয়েলভ ইনটু থার্টি সিক্স, তো এইটুক এইটুক আমি কিউব রুট লিখিলো। তো টুয়েলভক মই লিখিম সিক্স ইনটু টু, আর থার্টি সিক্সক লিখিম সিক্স ইনটু সিক্স, সিক্স ইনটু সিক্স হয়ে গেল থার্টি সিক্স, এই টুয়েলভ সিক্স ইনটু টু টুয়েলভ, তো সিক্স কিমানটা আছে টু থ্রি, তো মই কিউব রুট অফ ইয়াত মই সিক্স কিউব লিখিম, আর টুটো এক্সট্রাকে লিখিলো টু থাকিলে। তো এই ফর্মটো, এই ফর্মটো যেতিয়া এইটো ফর্মত থাকে আমি এইটো ফর্মত নিব পাৰো, এইটোত থাকিলে এইটোত নিব পাৰো, গতিকে এইটো কোনটো ফর্মত আছে এইটো, এইটো ফর্মত আছে, গতিকে মই এইটো ফর্মত লিখিব পাৰো, তার মানে এনেকে লিখিব পাৰো কিউব রুট অফ সিক্স কিউব ইনটু কিউব রুট অফ টু, গতিকে এনেকে লিখিব পাৰো। অর্থাৎ এইটোর অর্থ, এইটোর অর্থ আর এইটোর অর্থ কি হব, এইটোর অর্থটো, অর্থটো হৈছে এইটো, গতিকে আমি কেনেকে লিখিব পাৰো এখিনি কিউব রুট অফ সিক্স কিউব মিন্স লিখিব পাৰো সিক্স থ্রি বাই থ্রি, চাই লোক ইয়াৰ পৰা বুজি পাব। এই পাওয়ার আর ইয়ার কণাত থকা রাখিটো তলত থাকে, পাওয়ারটো ওপৰত থাকে, ইয়ার পাওয়ারটো কোনটো, এইটো ওপৰত থাকিল এইটো রাখি তলত থাকিল, পাওয়ারটো ওপৰত এই কণাত থকা রাখিটো তলত, বুজি লোক। তো থ্রি বাই থ্রি হল, আর থ্রি বাই থ্রি যদি কেনসেল করলো কি থাকিলে, ইয়াত সিক্স থাকিলে, তো আমার রিজাল্ট এইখিনিত কি আহিব, এইখিনিত আহিব সিক্স, আর ইয়াত কোনো ধরনের পরিবর্তন নহয়, তার মানে কিউব রুট অফ টু, সিক্স ইনটু কিউব রুট অফ টু। গতিকে ফর্মুলাকেইটা করণে যিকেইটা ফর্মুলা আগর ভিডিওত দিছো, ভিডিওটো দিয়া হৈছে আপোনালোকক, গতিকে করণে ফর্মুলা কেইটা অকমান আপোনালোকে শিকি থব, জানি থব। গতিকে আমার উত্তরটো হল, এনসারটো হল সিক্স ইনটু কিউব রুট অফ টু। এনে ধরনের আমি মাল্টিপ্লিকেশন করণে যা রেডিকেল সাইনের মাল্টিপ্লিকেশন আমি তৎক্ষণাত করব পাৰো। তো বন্ধু বান্ধবী সকল, মাল্টিপ্লিকেশনের কারণে এই দহটা হোমওয়ার্ক আপনার দিল, আগরবিলাক যেনে ধরনের করছো তেনে ধরনের করব, কোনো কমপ্লেক্স নাই, অতি সহজভাবে আপনাদের করব পাৰিব। কিবা নোৱাৰিলে আগৰ ভিডিঅ'কেইটা গৈ চাব, ভিডিঅ'টো চাব, তাত কিবা নজনা কথা থাকিলে শিকি লৈ অংককেইটা কৰিব, আপোনালোকৰ প্ৰেক্টিছ ভাল হ'ব, পৰীক্ষাৰ কাৰণে আপোনালোকৰ সুবিধা হ'ব, বাৰে বাৰে কৰি থাকিব নালাগে। বন্ধু বান্ধৱীসকল, ইয়াত এটা হৰণ দিয়া আছে, ৰুট ৱাই টু দি পাৱাৰ ছেভেন মাইনাছ ৰুট ৱাই টু দি পাৱাৰ ফাইভ, তো তলত দিয়া আছে রুট রেডিকেল সাইনৰ ওয়াই কিউব দিয়া আছে রেডিকেল সাইনৰ ভিতৰত, এইটো এইটোৰে হৰণ কৰে, এইটোৰে এইটোক হৰণ কৰিব লাগে। আমি আগৰ ভিডিঅ'ত আপোনালোকক কোৱা হৈছিল যে তলত যিটো থাকে
সেই সংখ্যাটোরে ওপৰত আৰু তলত কি কৰিব মাল্টিপ্লিকেশ্যন কৰিব। তলত কিমান আছে ৰুট ওয়াই কিউব আছে, তো ইয়াক ৰুট ওয়াই কিউবেৰে ওপৰতো পূৰণ কৰিম তলতো পূৰণ কৰিম। এই ৰাশিটোক মিনচ এই ৰাশিটোক এই ৰাশিটোক এই ৰাশিটো দি পূৰণ কৰিম আৰু এইটোক এইটো ৰাশিৰেও পূৰণ কৰিম। তেনেহ'লে কি হ'ব, এইটো আৰু এইটো কেঞ্চেল যাব। ইয়াত যিটো আছে ইয়াত ডিনমিনেটৰ যিটো আছে এই ডিনমিনেটৰটো দি ওপৰত আৰু তলত নিউমাৰেটৰ ডিনমিনেটৰক মাল্টিপ্লাই কৰি যি সংখ্যাই থাকক, ছাপ'জ টু প্লাছ ৰুট থ্ৰী থাকিলে ইয়াত কি হ'ব টু মাইনাছ ৰুট থ্ৰীৰে ওপৰত আৰু তলত মাল্টিপ্লাই কৰি দিব, তেতিয়া এই যি ৰেডিকেল চাইনটো নোহোৱা হৈ যাব। এইটো হৈছে নিয়ম হৰণত। সিমিলাৰলি যিকোনো সংখ্যা থাকিলে তেনেকুৱা ইয়াত যদি টু মাইনাছ ৰুট থ্ৰী থাকে তেতিয়াহ'লে আপুনি কি কৰিব, তলত তলত যদি টু মাইনাছ ৰুট থ্ৰী থাকে টু মাইনাছ ৰুট থ্ৰী তেতিয়া কি কৰিব টু প্লাছ ৰুট থ্ৰীৰে ওপৰত আৰু তলত মাল্টিপ্লাই কৰি দিব। মাল্টিপ্লাই কৰি ইয়াত যি ৰাখি আছে এইটোক এইটোৰে মাল্টিপ্লাই কৰিব, এইটো আৰু এইটো মাল্টিপ্লাই কৰিব, এইটো আৰু এইটো মাল্টিপ্লাই কৰিলে আপোনালোকৰ এইটো আৰু এইটো মাল্টিপ্লাই কৰিলে স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্ম ওলাব, তো অতি সহজে হৈ যায়। ছিমিলাৰলি আমি ইয়াতো সেই একেটা পদ্ধতি ইউজ কৰিম। তো তলত যিটো আছে ইয়াত ওৱাই কিউব আছে, ৰেডিকেল চাইন ওৱাই কিউব দিয়া আছে, তো ওৱাই কিউব আছে ৰেডিকেলৰ ভিতৰত, ইয়াত ওৱাই কিউব আছে ওৱাই কিউবত ওৱাই কিউব, তো ইয়াত ওৱাই টু দি পাৱাৰ ছেভেন আছে মাইনাছ ওৱাই টু দি পাৱাৰ ফাইভ আছে, তো এইটোক এইটোৰে পূৰণ কৰিব লাগিব আৰু এই দুটা পূৰণ কৰিব লাগিব। এই দুটা পূৰণ কৰিলে তলতটো কি ফৰ্ম হ'ব, ওৱাই কিউব ইনটু ওৱাই কিউব এইটো ফৰ্মত থাকিলে। এ টু দি পাৱাৰ এম, পাৱাৰৰ নিয়মটো জানে, এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন, এ টু দি পাৱাৰ এম প্লাছ এন জানিব লাগিব। গণিতৰ সকলো বস্তুৱে সকলো ঠাইতে কেতিয়াবা নহয় কেতিয়াবা ব্যৱহাৰ হয়, গতিকে সকলো বস্তু আপোনালোকে জানি থ'ব, তেতিয়া গণিত আপোনাৰ বাবে সহজ হ'ব। তো ইয়াত সূচকৰ এই নিয়মটো এই ফৰ্মুলাটো ইউজ কৰিম, বেজ একে আছে ভূমি বেজ একে আছে, ইয়াত পাৱাৰ কি হৈ আছে ওপৰত দুটা পাৱাৰ আছে, বেজ একে থাকিলে পাৱাৰ দুটা এড হয় আমি জানো, গতিকে তলত আমি কি কৰিম ওৱাই টু দি পাৱাৰ ছিক্স, থ্ৰী প্লাছ থ্ৰী ছিক্স হ'ব, আৰু ইয়াত এইটোৰে এইটোক পূৰণ কৰিম ছেম প্ৰচেছ ইউজ হ'ব, ওৱাই টু দি পাৱাৰ ছেভেন প্লাছ এবাৰ দেখাই দিছোঁ ওৱাই কিউব মাইনাছ ওৱাই টু দি পাৱাৰ ফাইভ ইনটু ওৱাই কিউব টু দি পাৱাৰ টেন মাইনাছ ওৱাই টু দি পাৱাৰ ফাইভ প্লাছ থ্ৰী ওৱাই টু দি পাৱাৰ এইট। বুজি নাপালে কমেণ্ট কৰি জনাব, নাইবা ইনষ্টাগ্ৰাম পষ্টত গৈ আপোনালোকে মোক মেছেজ কৰিব পাৰে, ছাত্ৰ ছাত্ৰীসকলে মেছেজ কৰিব পাৰে। অকল বিষয়ভিত্তিক বিষয়ভিত্তিক কিবা থাকিলেহে তাত মেছেজ কৰিব পাৰে। তো এইটোক আমি এই ফৰ্মুলাটো ইউজ কৰিলে বেজ একে, গতিকে আমি কি কৰিম ভিতৰত ৰেগুলাৰ ভিতৰত এই দুটা যোগ কৰিম টেন হ'ল, বেজ একে আছে এই দুটা আমি এড কৰিম যোগ হ'ল, আৰু ইয়াতো সেই একে ফৰ্মুলা ইউজ কৰোঁ ওৱাই টু দি পাৱাৰ ছিক্স হ'ল। এইখিনিৰ মিনিং কি হয়, ওৱাই টু দি পাৱাৰ টেন মিনছ ওৱাই টু দি পাৱাৰ টেন মিনছ টেন বাই টু ৰেডিকেল চাইন স্কুৱেৰ ৰুট চাইন আছে, মাইনাছ ওৱাই টু দি পাৱাৰ এইট আছে ভিতৰত এইট বাই টু, এইটোৰ অৰ্থ কি হয় ওৱাই টু দি পাৱাৰ ছিক্স বাই টু, দুইৰে কাটিব পাৰি ইয়াত ফাইভ থাকিব, দুইৰে কাটিব পাৰি ইয়াত ফ'ৰ থাকিব, দুইৰে কাটিব পাৰি ইয়াত থ্ৰী থাকিব, মানে ফৰ্মটো এনেকুৱা হ'ল ওৱাই টু দি পাৱাৰ ফাইভ ইয়াত কাটিলোঁ ওৱাই টু দি পাৱাৰ ফাইভ থাকিলে, মাইনাছ ইয়াত থাকিলে ওৱাই টু দি পাৱাৰ ফ'ৰ আৰু তলত থাকিলে ওৱাই কিউব। চাওক ইয়াক স্কুৱেৰ ৰুট চাইন আছে, স্কুৱেৰ ৰুট চাইন আছে, গতিকে স্কুৱেৰ ৰুট চাইন যিহেতু আছে ইয়াতে ৰেডিকেল চাইন আছে যিহেতু এই ৰেডিকেল চাইনটো উঠাই দিলে কি হৈ যায় টেনৰ তলত টু আহিব, এইটৰ তলত টু আহিব, ছিক্সৰ তলত টু আহিব, গতিকে টেন বাই টু টুৰে ডিভাইড কৰিলোঁ ফাইভ পালোঁ, টুৰে ডিভাইড কৰিলোঁ ফ'ৰ পালোঁ, গতিকে ওৱাই টু দি পাৱাৰ ফাইভ মাইনাছ ওৱাই টু দি পাৱাৰ ফ'ৰ তলত থাকিল ওৱাই কিউব। এতিয়া এইটোৰে প্ৰত্যেককে আমি এনেকৈ লিখিব পাৰোঁ ওৱাই টু দি পাৱাৰ ফাইভ ডিভাইডেড বাই ওৱাই কিউব মাইনাছ ওৱাই টু দি পাৱাৰ ফ'ৰ ডিভাইডেড বাই ওৱাই কিউব
এ টু দি পাওয়ার এম বাই এ টু দি পাওয়ার এন। কোষকৰ এটা নিয়ম আছিলে এ টু দি পাওয়ার এম মাইনাস এন, যেতিয়া বেজ দুটা বেজ দুটা ডিভাইড হৈ থাকিব, দুটা সংখ্যা যেতিয়া ডিভাইড হৈ থাকে পাৱাৰ এন এক্সপনেণ্টৰ আৰু সিহঁতৰ বেজ দুটা যেতিয়া একে থাকে তেতিয়া সেই পাৱাৰ দুটা মাইনাছ হয়, ওপৰৰটোৰ পৰা তলৰটো মাইনাছ হয়। ইয়াত বেজ চেম আছে গতিকে ওপৰৰটোৰ পৰা তলৰটো মাইনাছ হ'ব, ৱাই টু দি পাৱাৰ ফাইভ মাইনাছ থ্ৰী মাইনাছ ৱাই টু দি পাৱাৰ ফ'ৰ মাইনাছ থ্ৰী। তো ৱাই টু দি পাৱাৰ ফাইভ মাইনাছ থ্ৰী মানে ৱাই স্কুৱেৰ আৰু মাইনাছ ৱাই ফ'ৰ মাইনাছ থ্ৰী মানে ৱাই। তো এইটোৱে হ'ল ৱাই স্কুৱেৰ মাইনাছ ৱাই। তো এনেধৰণে আমি তলৰ যিবিলাক ৰেচনেলাইজ কৰিব পাৰোঁ, যিবিলাক কৰণী থাকে, ৰেডিকেল চাইন থাকে, এইটো আমি নোহোৱা কৰিব পাৰোঁ এনেধৰণৰ পদ্ধতি ইউজ কৰি। এনচাৰ হৈ গ'ল ৱাই স্কুৱেৰ মাইনাছ ৱাই। তো বান্ধৱীসকল, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, বেছি দীঘলীয়া কৰিলে আপোনালোকৰ কনচেনট্ৰেশ্যনটো নাথাকিব আৰু আপোনালোকৰ হাতত সময় ইমান নাথাকে, তৎক্ষণাত আপোনালোকে কেতিয়াবা এটা বিষয় লাগিলে সেই বিষয়টোৰ ওপৰতহে চাৰ্চ কৰে, গতিকে সেই বিষয়টো আজিৰ এই বিষয়টো নহ'বও পাৰে, তথাপিও আপোনালোকে চাই থ'ব, কামত আহিব, চাই থ'ব লাগে সকলো বিষয় গণিতৰ, তো আপোনালোকৰ ভৱিষ্যতে কামত আহিব। যদি বন্ধু বান্ধৱীসকল আপোনালোকৰ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিবলৈ পাহৰি নাযাব, কমেণ্ট কৰিবলৈ পাহৰি নাযাব, আৰু যদি বন্ধু বান্ধৱীসকল আপোনালোকে এনেধৰণৰ ভিডিঅ' আগলৈ পাব বিচাৰে তেনেহ'লে বেল আইকনটো ক্লিক কৰি থ'ব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আগলৈ এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ তাত ন'টিফিকেশ্যন গুচি যায়। তো আজিলৈ এৰিছোঁ বন্ধু বান্ধৱীসকল, ছাত্ৰ ছাত্ৰীসকল, টেক কেয়াৰ, বাই বাই, থেংক ইউ।